Hello my friends, very good morning to all of you. Today in this video, the most important general knowledge for Assam competitive exam will be covered. Bikhekoi DME exam or karne bohut bohut dorkari hoy and upcoming APTCL exam or karne ei question bar bohut important hoy. And as I say part 36, okay? So video to polom nokora koi first question le ami agbaru. The first question you can see my friend. লিখিত সংবিধানৰ ধাৰণা কোন কোন দেশত প্ৰথমে আৰম্ভ হৈছিল অপচনবোৰ আপুনি চাব পাৰিছে অপচন এ আছে ফ্ৰান্স বি আছে আমেৰিকা চি আছে ব্ৰিটেইন ডি আছে সুইজাৰলেণ্ড সো ইয়াৰ কাৰেক্ট অপচন হ'ব মাই ফ্ৰেণ্ড ইউ কেন চি অপচন বি আমেৰিকা অ'কে টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড ইউ কেন চি ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল অপচনবোৰ দিয়া আছে এণ্ড ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন অ'কে টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড জিলা ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে ইয়াত অপচনবোৰ চাব পাৰিছে অপচন এ আছে ৰাজ্যৰ ৰাজ্যপাল বি আছে ৰাজ্যিক পৰিষদ চি আছে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ এণ্ড ডি আছে মুখ্যমন্ত্ৰী ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ ৰাজ্যৰ ৰাজ্যপাল অ'কে টু দ্য নেক্সট কুৱেশ্যন ইউ কেন চি প্ৰথম লোকসভাৰ অধ্যক্ষ কোন আছিল ইউ কেন চি অপচন এ জি ভি মাবলংকৰ বি আছে হুকুম সিং চি আছে বলিৰাম ভগত এণ্ড ডি আছে কে ভি কে সুন্দৰম ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ জি ভি মাবলংকৰ অ'কে টু দ্য নেক্সট কুৱেশ্যন ইউ কেন চি লোকসভাত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ন্যূনতম বয়স কিমান অ'কে অপচন এ আছে 21 ইয়াৰ্ছ বি আছে 25 ইয়াৰ্ছ চি আছে 30 ইয়াৰ্ছ এণ্ড ডি আছে 35 ইয়াৰ্ছ ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন বি 25 ইয়াৰ্ছ টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড ভাৰতৰ আটাইতকৈ সৰু কেন্দ্ৰীয় শাসিত অঞ্চল হ'ল অঞ্চল কোনটো হ'ব অপচনবোৰ দিয়া আছে এণ্ড ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ লক্ষদ্বীপ অ'কে টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড ফুলগুৰিৰ বিদ্ৰোহ কেতিয়া হৈছিল অপচনবোৰ চাব পাৰিছে এ আছে 1817 বি আছে 1829 এণ্ড চি আছে 1861 এণ্ড ডি আছে 1893 ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন চি 1861 অ'কে টু দ্য নেক্সট কুৱেশ্যন পৃথিৱী আৰু সূৰ্যৰ মাজৰ গড় দূৰত্ব কিমান অপচন এ আছে 150 নিযুত কিলোমিটাৰ বি আছে 50 নিযুত কিলোমিটাৰ এণ্ড চি আছে 100 নিযুত কিলোমিটাৰ এণ্ড ডি আছে 150 কিলোমিটাৰ ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ 150 নিযুত কিলোমিটাৰ অ'কে ডেট মিনচ 150 মিলিয়ন কিলোমিটাৰ অ'কে টু দ্য নেক্সট কুৱেশ্যন ইউ কেন চি অগ্নিকবি বুলি কাক জনা যায় অপচন এ আছে কমলাকান্ত ভট্টাচাৰ্য বি আছে ব্ৰজনাথ শৰ্মা চি আছে অম্বিকা গিৰি ৰায় চৌধুৰী ডি আছে চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ কমলাকান্ত ভট্টাচাৰ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড ইউ কেন চি জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া কোন অপচন এ আছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বি আছে যতীন্দ্ৰ নাথ দুৱৰা চি আছে অম্বিকা গিৰি ৰায় চৌধুৰী এণ্ড ডি আছে চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন এ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড স্বাধীনতাৰ পিছত অসমত কিমানবাৰ ৰাষ্ট্ৰপতি শাসন হৈছিল অপচন এ আছে একবাৰ বি আছে দুইবাৰ চি আছে তিনিবাৰ এণ্ড ডি আছে চাৰিবাৰ ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন ডি চাৰিবাৰ অ'কে টু দ্য নেক্সট কুৱেশ্যন পৃথিৱীৰ আটাইতকৈ পুৰণি সভ্যতা অপচন এ আছে হিন্দু সভ্যতা বি আছে মেচপটেমিয়া সভ্যতা চি আছে চীনা সভ্যতা ডি আছে গ্ৰীক সভ্যতা ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন বি মেচপটেমিয়া সভ্যতা নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড বিশ্ব বেংক কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল অপচন এ আছে 1935 বি আছে 1944 চি আছে 1955 এণ্ড ডি আছে 1962 লেটছ চেক দ্য কাৰেক্ট এনচাৰ মাই ফ্ৰেণ্ড ইউ কেন চি বি অপচন ইজ দ্য কাৰেক্ট এনচাৰ অ'কে 1944 চনত টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড নীতি আয়োগৰ অধ্যক্ষ কোন অপচন এ আছে ৰাষ্ট্ৰপতি বি আছে উপৰাষ্ট্ৰপতি এণ্ড চি আছে প্ৰধানমন্ত্ৰী ডি আছে ৰাজ্যপাল ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন চি প্ৰধানমন্ত্ৰী টু দ্য নেক্সট কুৱেশ্যন মাই ফ্ৰেণ্ড বিশ্ব হোমিঅ'পেথী দিৱস কোন তাৰিখে পালন কৰা হয় অপচন এ আছে 1 এপ্ৰিল বি আছে 10 এপ্ৰিল চি আছে 11 মে এণ্ড ডি আছে 17 ছেপ্টেম্বৰ ইয়াৰ কাৰেক্ট অপচন হ'ব অপচন বি 10 এপ্ৰিল টু দ্য নেক্সট কুৱেশ্যনছ
You can see. Tolar konto pencilot byabohar kora hoy. Option A ase graphite, B ase silicon, C ase koila and D ase phosphorus. Your correct option hobo A graphite. To the next question my friend. Prithibit upolobdho atatke kotin podhartho hol and you can see option A hon, B lo, C hira and D platinum. Let's take the correct answer. Your correct answer of option C hira. To the next question. Hokolo acid or babe hadaran moloto hol. Option A as a hydrogen, B as a carbon, C as a sulfur and D as a oxygen. Let's take the correct answer my friend. You can see option A is the correct answer. To the next question my friend. You can see 1853 chonot uddodhon hoa prathom khon rel কোন দুখন স্টেশনৰ মাজত চলাচল কৰিছিল ইয়াৰ কাৰেক্ট অপচন হ'ব মাই ফ্ৰেণ্ড মুম্বাই আৰু থানে টু দ্য নেক্সট কোৱেশ্চন মাই ফ্ৰেণ্ড দিছ ইজ দ্য লাষ্ট কোৱেশ্চন মাই ফ্ৰেণ্ড তলত উল্লেখ কৰা সকলৰ ভিতৰত কাক ভাৰতীয় সংবিধানৰ পিতৃ বুলি জনা যায় অকে অপচন এ আছে বি আৰ আম্বেদকাৰ বি আছে জৱাহৰলাল নেহৰু চি আছে চৰ্দাৰ বল্লভভাই পাটেল And this is Rajendra Prasad. Your correct answer is option A, B.R. Ambedkar. Okay, my friend. This is the most important 20 GK MCQ for Assam Competitive Exam 2023.